প্ৰিয় বন্ধু, বহুতো কথাই আমি কওঁ যে সেয়া অসম্ভৱ। অসম্ভৱ তেতিয়ালৈকেহে যেতিয়ালৈকে তাক কোনো সম্ভৱ কৰি নতুলে, আৰু যেতিয়া সেয়া সম্ভৱ হৈ উঠে তেতিয়া সেয়া পৃথিৱীৰ বাবে নতুন সাধাৰণ হৈ পৰে। ক'ব বিচাৰিছোঁ এনে এজন ব্যক্তিৰ কথা, যিজন ব্যক্তিৰ প্ৰত্যেকটো মুহূৰ্তই যেন অসম্ভৱ তথা অসাধাৰণ, কিন্তু ইয়াৰ পাছতো এই ব্যক্তিজনৰ অবিহনে বৰ্তমানৰ আধুনিক বিজ্ঞান সম্পূৰ্ণৰূপে আধৰুৱা। প্ৰিয় বন্ধু, অৱগত কৰিব বিচাৰিছোঁ অসাধাৰণ আৰু ৰহস্যময়ী জীৱন কাহিনী এলবাৰ্ট আইনষ্টাইন। 14 মাৰ্চ 1899, এয়াই সেই দিনটো যিদিনা এলবাৰ্ট আইনষ্টাইনৰ জন্ম হৈছিল জাৰ্মানীৰ উলম নামৰ এখন নগৰত। জন্মৰ 5 মুহূৰ্ততেই চিকিৎসকে এয়া লক্ষ্য কৰে যে এলবাৰ্ট আইনষ্টাইনৰ মূৰৰ যি আকাৰ সেয়া সাধাৰণতকৈ বহু ডাঙৰ। ইয়াৰ পাছত চিকিৎসকে আইনষ্টাইনৰ পিতৃ মাতৃক এয়া কয় যে ইমান ডাঙৰ মূৰৰ সৈতে জীয়াই থকাটো সেই শিশুটিৰ বাবে প্ৰায় অসম্ভৱ। ই মানসিকভাৱে দুৰ্বল হ'ব পাৰে। আজি আইনষ্টাইনৰ মৃত্যুৰ 60 বছৰ পাছতো আইনষ্টাইনৰ সেই সিদ্ধান্তৰ অবিহনে পৃথিৱী আধৰুৱা। গতিকে প্ৰিয় বন্ধু, অসম্ভৱ বুলি তেতিয়ালৈকেহে কোৱা হয় যেতিয়ালৈকে সেয়া সম্ভৱ হৈ নুঠে। কিন্তু আইনষ্টাইনৰ মগজুত এনেকুৱা কি আছিল যি তেওঁক পৃথিৱীতকৈ বেলেগ কৰিছিল? যদি আমি প্ৰথমৰ পৰা আৰম্ভ কৰোঁ, তেতিয়াহ'লে আমি ইতিমধ্যে কৈছোৱেই যে আইনষ্টাইনৰ মূৰৰ আকাৰ বাকীবোৰ শিশুতকৈ বহু ডাঙৰ আছিল। এটি সাধাৰণ শিশুৱে 1 বা 2 বছৰত কথা ক'বলৈ আৰম্ভ কৰে, কিন্তু আইনষ্টাইনৰ বেলিকা 4 বছৰ বয়সলৈ তেওঁ কথাই ক'ব পৰা নাছিল। অৰ্থাৎ সাধাৰণ শিশুতকৈ বহু পাছত আৰম্ভ কৰে তেওঁ কথা ক'বলৈ। আটাইতকৈ আচৰিত কথাটো হ'ল যে 4 বছৰৰ পাছত আইনষ্টাইনে এদিন হঠাতে এটা সম্পূৰ্ণ বাক্য তেওঁৰ মাকক কয়। বাক্যটো আছিল যে মোক আৰু চুপ লাগে। ইয়াক দেখি সকলো আচৰিত হয় যে আগতে এটাও শব্দ নোকোৱাকৈ কেনেদৰে এটি শিশুৱে সম্পূৰ্ণ বাক্য ক'ব পাৰে। ইয়াৰ পাছত যেতিয়া আইনষ্টাইনক পুনৰ প্ৰশ্ন সোধা হ'ল, তেতিয়া একো অৰ্থপূৰ্ণ উত্তৰ পোৱা নগ'ল। যিহেতু আমি কৈছোৱেই যে আইনষ্টাইনৰ জীৱন সম্পূৰ্ণৰূপে অসাধাৰণ আছিল, এয়া কোনে ক'ব পাৰে যে আইনষ্টাইনৰ দৰে পৃথিৱীৰ আটাইতকৈ ডাঙৰ বিজ্ঞানীজনৰ মনত এটাও সংখ্যা নৰৈছিল? এবাৰৰ ঘটনা, আইনষ্টাইনৰ সহকৰ্মী আইনষ্টাইনক তেওঁৰ ফোন নাম্বাৰটো বিচাৰিছিল। আচৰিতভাৱে ইয়াৰ লগে লগে আইনষ্টাইনেও তেওঁৰ ফোন নাম্বাৰটো ডায়েৰীত বিচাৰিবলৈ ধৰে। এয়া দেখি আইনষ্টাইনৰ সহকৰ্মী অতিকে আচৰিত হয় আৰু আইনষ্টাইনক কয় যে আপোনাৰ দৰে বিশ্বৰ আটাইতকৈ ডাঙৰ বিজ্ঞানীজনৰ মনত এটা সাধাৰণ নাম্বাৰ নাথাকে নেকি? ইয়াৰ উত্তৰত আইনষ্টাইনে কয় যে যিবোৰ তথ্য পৃষ্ঠা লুটিয়ালেই পোৱা যায় সেইবোৰ মই মনত কিয়নো ৰাখোঁ। আচলতে আইনষ্টাইনে পৃথিৱীৰ বহুত ডাঙৰ ডাঙৰ অসম্ভৱ যেন লগা কামকো সম্ভৱ কৰি তুলিলেও কিন্তু তেওঁৰ বাবে কিছুমান জীৱনৰ সৰু সৰু কাম একেবাৰে অসম্ভৱ যেন আছে। উদাহৰণস্বৰূপে আইনষ্টাইনে জোতাৰ লেচ কেতিয়াও নামাৰিছিল, কাৰণ এই কাম তেওঁৰ বাবে অতিকে অসুবিধাজনক আছিল। আইনষ্টাইনৰ জীৱনৰ অন্য আচৰিত ঘটনাবোৰৰ কথা যদি কওঁ, তেনেহ'লে সৰুতে আইনষ্টাইন পঢ়াত একেবাৰে দুৰ্বল আছিল। বহু সময়ত একেবাৰে অজ্ঞানী ছাত্ৰ ছাত্ৰীৰ তালিকাতহে তেওঁক ধৰা হৈছিল। বহু সময়ত তেওঁক মানসিকভাৱে দুৰ্বল বুলিও বহুতো শিক্ষকে কৈছিল আৰু তেওঁক বেয়াও পাইছিল। অৱশ্যে অংক আৰু বিজ্ঞানৰ বাহিৰে বাকী বিষয়বোৰত তেওঁ সাধাৰণতে ফেইলেই হৈছিল, আৰু সেইবাবে তেওঁ যি সাধাৰণ শিক্ষা ব্যৱস্থা সেই শিক্ষা ব্যৱস্থাক একেবাৰে ভাল নাপাইছিল। কিন্তু আৰম্ভণি অতি দেৰিকৈ আৰু ধীৰগতিত হোৱাৰ পাছতো কেনেদৰে আইনষ্টাইনে বিজ্ঞানৰ সেই তথ্যবোৰ দিয়ে যিবোৰৰ অবিহনে আজিৰ পৃথিৱী আধৰুৱা। প্ৰিয় বন্ধু, আইনষ্টাইনে নিজেও এয়া ক'ব বিচাৰে যে তেওঁ কেতিয়াও বিশেষ নহয়। তেওঁৰ মাজত জিজ্ঞাসা আছে, আৰু এই জিজ্ঞাসাই কাৰণ যি তেওঁক বাকীবোৰতকৈ বেলেগ কৰে। প্ৰিয় বন্ধু, আইনষ্টাইনৰ অভূতপূৰ্ব সফলতাৰ ৰহস্য হয়তো লুকাই আছে আইনষ্টাইনৰ সেই মগজু, আৰু এই ৰহস্য ভেদৰ বাবে হয়তো আইনষ্টাইনৰ মগজু পৰীক্ষা কৰাটো প্ৰয়োজনীয় আছে। 18 এপ্ৰিল 1955, এই দিনটোতেই আইনষ্টাইনৰ মৃত্যু হয়, আৰু মৃত্যুৰ লগে লগে ডক্টৰ থমাছ হাৰ্ভে নামৰ চিকিৎসকজনে পৰিয়ালৰ অনুমতি অবিহনেই আইনষ্টাইনৰ সেই মগজু ৰিচাৰ্জৰ বাবে উলিয়ায়, আৰু পাছত পৰিস্থিতি বিষম দেখি তেওঁ পলায়ন কৰে। হাৰ্ভেৰ এই কৰ্মৰ বাবে অৱশ্যে তেওঁক তেওঁৰ চাকৰিৰ পৰা নিলম্বিতও কৰা হয়। কিন্তু হাৰ্ভে এয়া কয় যে তেওঁ কেৱল আৰু কেৱল পৰীক্ষা নিৰীক্ষাৰ বাবেহে এই কাম কৰিছে।
আৰু তেওঁ আইনষ্টাইনৰ সেই ৰহস্য উদঘাটন কৰিবই। কাৰণ আইনষ্টাইনৰ মগজুৰ সেই ৰহস্য যদি গম পোৱা যায় তেতিয়াহ'লে আহিবলগীয়া সময়ত বিজ্ঞান আৰু বিজ্ঞানী দুয়োৰে উপকাৰ হ'ব। অনুমতি নোপোৱাৰ বাবে ডক্টৰ হাৰ্ভে এটা সময়ত আইনষ্টাইনৰ সেই মগজুক এটা জাৰত আবদ্ধ কৰি থওঁ আৰু পাছত পৰিয়ালৰ অনুমতি পোৱাৰ লগে লগে তেওঁ আইনষ্টাইনৰ মগজুত আৰম্ভ কৰে তেওঁৰ পৰীক্ষা নিৰীক্ষা। প্ৰথমতে যেতিয়া আইনষ্টাইনৰ মগজুক ওজন কৰা হয় তেতিয়া এই ওজন আছিল 1230 গ্ৰাম। কিন্তু এটা সাধাৰণ মগজুৰ ওজন সাধাৰণতে 1400 গ্ৰামহে হয়, অৰ্থাৎ আইনষ্টাইনৰ মগজুৰ ওজন বাকীবোৰত কম আছে। ইয়াৰ পাছত ডক্টৰ হাৰ্ভে পৰীক্ষা নিৰীক্ষা কৰিবৰ বাবে তেওঁ আইনষ্টাইনৰ মগজুটোক 240টা ভাগত ভাগ কৰে আৰু পৃথিৱীৰ বিভিন্ন বিজ্ঞানীলৈ পৰীক্ষা নিৰীক্ষা কৰিবৰ বাবে ইয়াক প্ৰেৰণ কৰে, যাতে এয়া গম পোৱা যায় যে আইনষ্টাইনৰ মগজু এনেকুৱা কি আছিল। পৰীক্ষা নিৰীক্ষাৰ অন্তত এয়া গম পোৱা যায় যে আইনষ্টাইনৰ মগজু সাধাৰণ মানুহতকৈ চেল বা কোষ বহুত বেছি আছে। ইয়াৰ পাছত এয়া গম পোৱা যায় যে আইনষ্টাইনৰ মগজুৰ চেৰিবৰেল কৰ্টিক্স অংশ সাধাৰণতকৈ বেলেগ। আচলতে এই অংশই মগজুৰ জটিল প্ৰক্ৰিয়াৰ বাবে অতিকে গুৰুত্বপূৰ্ণ। আৰু ইয়াৰ পাছত এটা তথ্য যি তথ্যই সকলোকে আচৰিত কৰিছিল আৰু সেয়া আছিল যে আইনষ্টাইনৰ মগজু ৰিংকল পেৰিটেল অপাৰিকুলা নামৰ এক বিশেষ অংশ নাছিলেই, যাৰ বাবে আইনষ্টাইনৰ মূৰৰ আকাৰ বাকীবোৰতকৈ 20% ডাঙৰ আছে। আৰু কোৱা হয় যে এয়াই কাৰণ আইনষ্টাইনৰ বৈজ্ঞানিক অভূতপূৰ্ব সফলতা আৰু গাণিতিক পাণ্ডিত্য। কাৰণ আইনষ্টাইনৰ মগজু এনেভাৱে গঠন হৈছিল য'ত তেওঁ সাধাৰণ মানুহতকৈ যিকোনো এটা সাধাৰণ বস্তু বেলেগ ধৰণে কল্পনা কৰিব পাৰিছিল। পৰীক্ষা নিৰীক্ষাৰ অন্তত এয়াও পোৱা গ'ল যে আইনষ্টাইনৰ নিউৰনৰ যি ঘনত্ব সেই ঘনত্ব বাকীবোৰত 17% বেছি আছে আৰু এইবোৰেই কাৰণ যাৰ বাবে তেওঁৰ মগজুৱে এক শক্তিশালী ৰূপ পাইছে আৰু এইবোৰেই কাৰণ যে তেওঁৰ মনোযোগিতা আৰু দূৰদৰ্শিতা অতিকে বেছি আছে। যিহেতু কৈছিলোৱেই যে আইনষ্টাইনৰ মগজুক বহু ভাগত ভাগ কৰা হৈছে, সেই ভাগবোৰ বৰ্তমানেও আমেৰিকাৰ ফিলাডেলফিয়া চহৰৰ মটৰ মিউজিয়ামত সংৰক্ষিত হৈ আছে। বহুতো পৰীক্ষা নিৰীক্ষা কৰাৰ পাছতো আইনষ্টাইনৰ মগজুৰ বহুতো ৰহস্য বৰ্তমান বিজ্ঞানে কিন্তু ভেদ কৰিব পৰা নাই। বহুতো বিজ্ঞানীয়ে এয়াও কয় যে আহিবলগীয়া সময়ত বিজ্ঞানৰ নতুন প্ৰযুক্তিয়ে এই ৰহস্যবোৰৰ পৰা পৰ্দা নিশ্চয় উঠাব। প্ৰিয় বন্ধু, ইতিমধ্যে আমি কৈছোৱেই যে আইনষ্টাইনে নিজে এয়া কৈছিল যে তেওঁ কেতিয়াও বিশেষ নহয়, তেওঁৰ মাজত জিজ্ঞাসা আছে আৰু এই জিজ্ঞাসাই তেওঁ বাকীবোৰতকৈ সফল কৰিব। গতিকে আইনষ্টাইনৰ এই কথাষাৰ লগত লৈ যদি আমি আগবাঢ়ি যাব পাৰোঁ তেতিয়াহ'লেও কিন্তু পৃথিৱীৰ বহুতো অসম্ভৱ যেন লগা কামক আমি সম্ভৱ কৰি তুলিব পাৰিম। কাৰণ কোনো এটা কাম অসম্ভৱ তেতিয়ালৈকে যেতিয়ালৈকে সেই কামটো কোনেও সম্ভৱ কৰি নিদিয়ে। গতিকে আহিবলগীয়া সময়ত যদি আমিও গঢ়ি তোলোঁ হাজাৰ বিফলতাৰ পাছত গভীৰ জিজ্ঞাসা, যাতে এটা সময়ত সময়ে আমাকো দি যায় অভূতপূৰ্ব সফলতা, আমাকো দি যায় শক্তি অসম্ভৱক সম্ভৱ কৰি তোলা, ঠিক এলবাৰ্ট আইনষ্টাইন দৰে। এটি মুক্ত মনৰ সৈতে অসম্ভৱক সম্ভৱ কৰি তোলাৰ সেই ক্ষণবোৰলৈ শুভকামনাৰে